কাছে মই কই না হব লালু তোমার বাবে ও জানা তুমি আহিসা মুকে নি বলই খাজু হব না আৰু কষ্টিউম হৈছে অঞ্জু হাজৰিকা আৰু অৰ্ণামিছ জুৱেলাৰী হৈছে
দুটি গতিকে তেওঁলোকৰ মুখৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি এই সুন্দৰ অনুষ্ঠানটি মোৰ নিমন্ত্ৰণ কৰাৰ বাবে আৰু তেওঁলোকৰ হাতেৰে মই মেকআপ লৈছোঁ কেমেৰা প্ৰথম মই তেওঁৰ লগত কাম কৰিছোঁ সংকট খুব ভাল লাগিছে কাম কৰি আৰু খুব ভাল কাম কৰি আছে একচুৱেলি তেওঁলোকে অনাগত দিনতো যাতে খুব ভাল কাম কৰি দিয়ে তাকে কামনা কৰিছোঁ আৰু অসমবাসী ৰাইজক মই অনুৰোধ জনাইছোঁ যে তেওঁলোকক খুব মৰম আৰু আশীৰ্বাদ দিয়ক আৰু যদি আপোনালোকৰ কাৰোবাৰ ৱেডিং শ্বুট হওক বা ব্ৰাইডেল মেকআপ হওক তেওঁলোকক যোগাযোগ কৰিব পাৰে আৰু যোগাযোগৰ কাৰণে আপোনালোকৰ কাৰণে আমি কণ্টেক্ট নাম্বাৰ তলত দিম গতিকে যোগাযোগ কৰিব তেওঁলোকক খুব মৰমৰ আশীৰ্বাদ দিয়ক আৰু মোৰ ফালৰ পৰা তেওঁলোকলৈ বহুত বহুত শুভেচ্ছা জনাইছোঁ ভৱিষ্যতলৈকে আৰু খুব ভাল ভাল কাম কৰি যায় ধন্যবাদ।